send notification. Where is it? जोने जोने नोटिफिकेशन पासे प्लीज आमार लोगो जॉइन हो जाबो कोने कोने साय से हाय हेलो कमेंट कर दिबो जोने जोने साय से ভিডিওটো সকলোৱে লাইক কৰি দিব আৰু লগতে শেয়ার কৰি দিব যোনে যোনে চাই আছে শেয়ার কৰি দিব এনে সাথে ভিডিওটো শেয়ার কৰিব তাতে নে শেয়ার নহয় আজি বেছি অজয় দাস ডলি কলিতা আহিছে হয় নমস্কাৰ সকলোকে গুড ইভিনিং মনস্মিতা দেৱী আপোনালোক সকলোকে মৈৰিজ কালেকশ্যনৰ ফালৰ পৰা স্বাগতম জনাইছোঁ কোনে কোনে চাই আছে হাই হেল্লো কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো যাতে আমাৰ কালেকশ্যনবোৰ সকলোৱে চাব পাৰে প্ৰণীতা তালুকদাৰ বা হেল্লো আজি আমি বেলেগ এটা জেগাৰ পৰা লাইভ কৰিছোঁ দেই মানে বেলেগ এটা চাইডৰ পৰা আৰু সদায় চাইডবিলাক অলপ চেঞ্জ কৰিছোঁ জেগা নাইকিয়া হৈছে জেগা নাই নাইকিয়া হৈ গৈছে গোটেই কাপোৰ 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 চবফালে কাপোৰ হৈছে কিবাকে অলপ জেগা উলিয়াই লাইভটো কৰোঁ জ্যোতি বা হেল্ল' ভিডিঅ'টো আৰম্ভ কৰোঁ বহুত ধুনীয়া ধুনীয়া ডিজাইনত আজি কিছুমান কাপোৰ দেখুৱাম পিয়'ৰ টছ ডাই টছ আছে বৰ সুন্দৰ ডিজাইন একদম ওপৰৰখিনি গোটেই যিমান দেখি আছে আপোনালোকে চব পিয়'ৰ ডাই টছ পিয়'ৰ টছ ওপৰৰখিনি গোটেই দেখাই দিছোঁ অলপ চলপকে এইবিলাক চব পিয়'ৰ টছ ওপৰৰ গোটেইখিনি খাবলৈও জেগা নাইকিয়া হৈ গৈছে লাহেকে আৰু বহুত আছে আমি গুৱাহাটী শিলপুখুৰীৰ পৰা লাইভটো কৰি আছোঁ যোগাযোগ কৰি আহিব পাৰে মোবাইল নাম্বাৰ দিয়া আছে মৰিবাৰ নাম্বাৰ হয় যোগাযোগ কৰিব পাৰে দীপশিখা দাস বা খুব ধুনীয়া ষ্টেপৰ কটনৰ যোৰা দেখুৱাইছো এইযোৰ চাব পাৰে ষ্টেপৰ কটনৰ যোৰা হয় খুবেই সুন্দৰ যোৰা কালাৰটো বহুত ধুনীয়া হয় ৰাণী পিংক আৰু লগতে চিলভাৰ গুণা আৰু সূতাৰ কাম হ'ব কয়লা সূতাৰ কাম আছে লগত চিলভাৰ গুণাৰ কাম আছে কণ্ট্ৰাষ্টত আছে কাপোৰযোৰ মেখেলাখন খুব ধুনীয়া হয় এইযোৰ চাব পাৰে বহুত ধুনীয়া এইখন চাদৰ এনেকে বুটা থাকিব ডাঙৰ ডাঙৰকে বুটা আছে কলা আৰু চিলভাৰ গুণাৰ কাম আছে এইটো আঠজন আৰু মেখেলাখন কণ্ট্ৰাষ্টত হ'ব ব্লেক নেভি ব্লু খুব ধুনীয়া হয় ডিগটো ব্লেক হ'ব আৰু পানীটো নেভি ব্লু কাৰণে কালাৰটো ব্লেক ব্লু এনেকুৱা টাইপ লাগিছে খুব ধুনীয়া কালাৰ এইখন মেখেলা যথেষ্ট আহল বহল দীঘল থাকিব এনেকুৱাকে বুটা আছে ডাঙৰ ডাঙৰকে ওপৰলৈকে কাম আছে আৰু লগত চাইড পাৰিকেইটা থাকিবই এইকেইটা চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব এটা ব্লাউজ পিচত চাইড পাৰি এটা থাকিব খুবেই ধুনীয়া কাৰেণ্টটো পুটুককে গুচি গল ভিডিঅ'টো ভালকে আহিছে নে ভালকে আহিছে নাই কমেণ্ট কৰি জনাই দিব এবাৰ ভলিউমটো আহিছে নাই এইযোৰ খুব ধুনীয়া হয় কণ্ট্ৰাষ্টত আছে মেখেলা আৰু ব্লাউজ আৰু লগতে এইখন চাদৰ কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব পাৰে ফোন নাম্বাৰটো দিয়াই আছে মৰিবাৰ নাম্বাৰ হয় আপোনালোকে যোগাযোগ কৰিব পাৰে খুবেই সুন্দৰ যোৰা হয় মাত্ৰ
1350 এজোৰ কাপোৰৰ মূল্য আছে 1350 1350 টকাত আপোনালোকে এজোৰ কাপোৰ লব পাৰিব কারেন্টা কি হল কমেন্ট কৰি জনাবচোন কোনবাই আহি আছেন নে নাই ভিডিওটো আমি একো ধৰিব পৰা নাই কারেন্ট গল মানে ভিডিওটো ওয়াইফাই চলি থাকে তো নেটটো অন কৰা আছে প্লিজ এবার কোনবাই কমেন্ট কৰিব কিবা এটা লাইভটো আহিছে নাই ধৰিব পৰা নাই কো এজোৰ কপাহী কটন খুবেই ধুনীয়া কাপোৰ এজোৰ দেখুৱাই আছে কপাহী খুব সুন্দৰ বোৱা কাপোৰ হয় গুটিখিনি বোৱা কাপোৰ আৰু লগতে চাপৰে বহুত ধুনীয়াকে এনেকুৱাকে মেৰুন সূতাৰ কাম আছে হোৱাইটত আহিছে আহিছে ক্লিয়াৰ হৈ আহিছে বুলি কৈছে গীতা বৰুৱাই লিখিছে গুড ইভিনিং নটিফিকেশ্যন পাওঁ চ' চাওঁ মাষ্টাৰ্ছৰ গামোচা আছে নেকি গামোচাটো নাই বাইদেউ ক্লিয়াৰ হৈ আছে প্ৰণীতা তালুকদাৰ বাই থেংক ইউ এখন চাদৰ হয় এজোৰ কপাহী কাপোৰ খুব ধুনীয়া কপাহী কটন বহুতেই গৰমৰ কাৰণে বহুতেই ভাল হয় কেনেকৈ পাম এইযোৰ আপুনি যোগাযোগ কৰিব ফোন নম্বৰটো দিয়া আছে মৰিবাৰ লগত যোগাযোগ কৰিব পাৰে স্ক্ৰীনশ্বট ল'ব খালি কাপোৰযোৰ স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব হোৱাটছএপ নম্বৰ হয় ফোনো কৰিব পাৰে গুড ইভিনিং নিৰুপমা বাইদেউ কি খবৰ আপোনাৰ বহুত দিনৰ পিছত মই লগ পালো সদায় মেসেজৰ কমেন্টৰ মই রিপ্লাই কৰি থাকো এখন মেখেলা লগত সাইড পাৰি আৰু ব্লাউজ পিস থাকিব কপাহী কাপোৰ খুব ভাল গৰমত খুবেই ভাল পিন্ধি খুবেই ভাল পাব আৰু লগতে এইকেইটা সাইড পাৰি থাকিব সাইড পাৰি আৰু ব্লাউজ পিসৰ সাইড পাৰি থাকিব খুবেই ধুনীয়া হয় বগা কাপোৰযোৰ বোৱা খুব ধুনীয়া কাপোৰ এইযোৰ কাপোৰৰ মূল্য হৈছে 1150 টকা 1150 ৰুপিজ অনলি রেশমা বেগম গুড ইভিনিং বা ইয়াৰে কালার হব আৰু এটা কালার মই একেলগে দেখুৱাই দিছো হোৱাইটত সেইটো মেৰুন আছিলে এইযোৰ ৰঙা ফুল আছে এনেকে ৰেড কালাৰত সূতাৰ কাম হব খুবেই ধুনীয়া কাপোৰযোৰ ৰঙা সূতাৰ কাম আছে বেছি ক্লিয়াৰ হেৰিটো নাহে মানে ৱাইফাইটো নাথাকিলে এখন চাদৰ চাব পাৰে আৰু এটা কালাৰ দেখুৱাই আছো চেম কাপোৰ কপাহী কটনত এইযোৰ দেখুৱাই আছো ৰঙা সূতাৰ কাম হব এনেকুৱাকে এখন চাদৰ এনেকে বুটা থাকিব আৰু এইটো আঁচল হয় গৰমৰ কাৰণে খুব ভাল গাত লোৱা যেন নালাগে কাপোৰযোৰ সঁচাই খুবেই কোমল গাত লোৱা যেনে লগা নাই খুবেই ধুনীয়া কাপোৰযোৰ গৰমত পিন্ধিবলৈ ভাল পাব বগা বহুতে বিচাৰে এনেকুৱা ধৰণৰ কাপোৰ এখন মেখেলা আৰু লগত ব্লাউজ পিচ আৰু ছাইড পাৰি থাকিব এইকেইটা ছাইড পাৰি লগত এটা ব্লাউজ পিচৰ ছাইড পাৰি থাকিব মাত্ৰ 1150 টকা এইযোৰ কাপোৰৰ মূল্য আপোনালোকে 1150 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব যদি আপোনালোকৰ কাপোৰবোৰ ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব পাৰে ফোন নম্বৰটো দিয়া আছে মৰিবাৰ নম্বৰ দিয়া আছে আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু এতিয়া সকলো ঠাইতে অসমৰ বুলি নহয় এতিয়া অল অভাৰ ইণ্ডিয়াত আমাৰ সকলোবোৰ ঠাইতে COD এভেইলেবল সকলোৰে কাৰণে ভাল খবৰ আপোনালোকে বিচাৰি আছিলে COD এতিয়া সকলো ঠাইতে COD পাব আৰু এইযোৰ কাপোৰ দেখুৱাই আছো বৰ ধুনীয়া শ্লাব কটনত দেখুৱাই আছো কাপোৰযোৰ সঁচাকে খুবেই ধুনীয়া হয় কালাৰটো বহুত ধুনীয়া ব্লু কালাৰ লগতে ৰঙা সূতা আৰু গল্ডেন গুণাৰ কাম আছে এইটো আঁচল হয় ডিজাইনটো বৰ ধুনীয়া নিৰুপমা বাইদেউ কিবা কমেণ্ট দিছে খুব ধুনীয়া হয় এইযোৰ চাব পাৰে শ্লাব কটনৰ যোৰা বহুত ধুনীয়া এইটো গেৰ ডিজাইনত আছে কাপোৰযোৰ খুব ধুনীয়া গুৱাহাটীৰ কোন জেগাত হয় গুৱাহাটীৰ শিলপুখুৰী যোগাযোগ কৰি আহিব ফোন নাম্বাৰ দিয়াই আছে মৰিবাৰ লগত যোগাযোগ কৰি আহিব পাৰে এইযোৰ শ্লাব কটনৰ যোৰা কালাৰটো বহুত ধুনীয়া হয় কোনোবা এজনী কমেণ্ট কৰিছে শব্দ চাওক নালাগে ইনভাৰ্টাৰ ফেনখন চলিলে শব্দটো বেয়াকে আহিছে এইখন মেখেলা যথেষ্ট দীঘল আহল বহল মেখেলাখন চাব পাৰে বহুতেই ধুনীয়া
कलर तो बहुत धुनिया स्लाब कटन है यूर खूब धुनिया और एक साइड पारि और यू ब्लाउज पीसर साइड पारि है ब्लाउज पीसर साइड पारि सकोबूर कपड़ते थके सकोबूर कपड़ आस गोटेखी शालत बुआ कपड़ है जब कपड़ आम देखुआ गोटेखी शालत बुआ कपड़ है यूर कपड़ मूल्य से 1550 टका 1550 रुपीज यूर कपड़ आपन लब पड़े खूब धुनिया कपड़ जो कलर तो धुनिया गेरू डिजाइन आसे एनेके गेरू डिजाइन थक भिडिओ तो सको लाइक कोने कोने चाय आसे और कपड़बूर के लगे कमेन्ट कर बहुत धुनिया कपड़ एजू देखाई अपना ब्लेक कलर ब्लेक देखाई से बहुत धुनिया है कटन सिल्क खूब धुनिया कपड़ जो सूतार काम हम एने ब्लेक खूब धुनिया कपड़ जो चाहिए बहुत धुनिया एजू कपड़ देखाई कटन सिल्क है यू आचल चादर खन रेडी टू वेयर होने के दही करड पारि शालते बुआ शालते खूब धुनिया के चाहे सूतार काम है मीना करा आसे गोल्डेन कलर खूब धुनिया कपड़ जो कलर तो धुनिया डिजाइन तो खुबे धुनिया है गरम कारण खूब भल कटन सिल्क यू ब्लाउज पीस है ब्लाउज पीस एने गोटे गात थोड़ा मेखला यूर कपड़ मूल्य से 1150 टका 1150 रुपीज यूर कपड़ आपन लब पड़े खूब रिजनेबल प्राइस है अर्डर कर पे कपड़ जो खूब धुनिया गरम पिंधि खूब भल पा भिडिओ तो सको चाहिए शेष लेकिन बहुत धुनिया कपड़ एजू देखाई स्टेपुल कटन है यूर स्टेपुल कटन चाव पे आजल तो मिशिंग डिजाइन खूब धुनिया और एने के डिजाइन तो बहुत धुनिया कपड़ जो गोल्डेन गुना बगा सूतार और पिंक कलर सूतार काम हम यूर खूबे सुंदर एजोर कपड़ देखाई अपन लोग बहुत धुनिया है कलर तो बहुत सुंदर कलर ग्रे कलर बहुते धुनिया कलर एजोर कपड़ देखाई आज बहुत दिन पीछे लाइव चाहिए पाई धुनिया लगे और मैं काकुटीबा थैंक यू अपना आम पा ना बहुत दिन आज अपना पा भल लगिले खूब धुनिया एजोर कलर तो बहुत धुनिया है ग्रे कलर डिजाइन तो बहुत हेविके आसे खूब सुंदर डिजाइन स्टेपुल कटन जोड़ा है स्टेपुल कटन नतुन डिजाइन बहुत धुनिया है चाह पे एक मेखला जथेष दीघल आहल बहल और ब्लाउज पीस और सैड पारि थकने गुणार काम यूर कपड़ मूल्य से 1550 1550 टका 1550 रुपीज यूर कपड़ आपन क्रय पड़े बहुत धुनिया कपड़ जो गरम पिंध पड़े खूब सुंदर है स्क्रीनशॉट लो पारे एनेके स्क्रीनशॉट लो व्हाट्सएप जोगाजोग करिबो फोन नम्बर तो दिया है मोरिबार नम्बर है दिया है जोगाजोग करिबो पारे बहुत धुनिया एजोर पियोर डाई टस देखाई अपना बहुत धुनिया एजोर कपड़ देखाई पियोर है टसर डाई टस है खूब धुनिया नेरी तो चाकसन खूबे सुंदर है कपड़ जो चाह पे डिजाइन तो बहुत धुनिया है डाई टस कलर तो बहुत सुंदर कलर मैं ऊर पर देखाई कलर तो सेम कलर आहिसे खूब धुनिया सिल्वर गुना और कपार गुणार काम आसने मीना कर खूब धुनिया डिजाइन है कपड़ जो चंद्रमा शर्मा बा गुड इविनिंग गमे नपाल देरी हो गल एक ना के जाए जास्ट आरम्भ करी हल कारेन्ट तो गुस गल हेरी प्रब्लेम निकी कब क्या प्रब्लेम हमें पार्टीवेर टस लब पे एक खूब धुनिया है गोटे खी पार्टीवेरे है टसर कपड़ जिकोधर पार्टी विधि पड़े अपना खूब धुनिया डाई टस खूब धुनिया और एनेके बुटा आस पे गुणार काम है कपार गुणा और सिल्वर गुणा सौ बुटा खूब धुनिया यू आर्टाल और एक साइड पारि कटा बड़ धुनिया चाह पे एनेके खूब सुंदर है कपड़ जो कलर तो बहुत धुनिया आभा कलता बा गुड इविनिंग धुनिया कपड़ चाहिए दे थैंक यू बा यूर खूब धुनिया स्क्रीनशॉट लो पारे डाई टस है खूब धुनिया मार नथका कोमल टस जोर सिल्वर गुणा और कपार गुणार काम आसे सूतार काम ना गुणार काम है नतुन कलेक्शन एबूर कपार गुणा तो नतुनके खूब धुनिया धुनिया डिजाइन धुनिया धुनिया कलर आहिसे एखन मेखला दीघल जथेष आहल बहल और ब्लाउज पीस थाकिबो एटा एनेके साइड पारि आसे आइसे ना कलर तो भलके आहना ना
ৰাখী শইকীয়া গুড ইভিনিং গোটেইকেইটা মেখেলাখনৰ ওচৰৰ পৰা দেখাই দিয়াচোন বস্তুটো অহা নাই ভালকৈ ৰংটো অহা নাই নেকি ন মানে ইয়াতে কপাৰ গুণা আৰু চিলভাৰ গুণাৰ কাম কৰা আছে গোটেই সৰু সৰুকৈ কালাৰটো ভালকৈ আহিছে নাই মানে কাৰেণ্টটো গুচি গ'ল বাবে অলপ প্ৰব্লেম হৈছে নেকি ডিজাইনটো এনেকুৱা ধৰণে থাকিব এই কপাৰ গুণা আৰু চিলভাৰ গুণাৰ কাম লগত এনেকৈ এইটো ডিজাইনত হয় চাব পাৰে বহুতেই ধুনীয়া হয় কালাৰটো এইযোৰ কাপোৰ লগত পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব গোটেইখিনি পিয়ৰে হয় ডাইটৰ ষ্টছখিনি এইখন কাৰ্ড থাকিব লগত পিয়ৰ চিল্ক মাৰ্কৰ কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব পাৰে খুব ধুনীয়া হয় এইযোৰ কাপোৰৰ মূল্য হৈছে 6,500 টকা শ্বিপিং ফ্ৰী হয় শুনি আছো কওক আৰু এইযোৰ ৰঙা কাপোৰ এযোৰ দেখুৱাইছো ষ্টেপল কটনৰ যোৰা ৰেড কালাৰ শ্বেয়াৰ কৰিছো দেই ৰাখী শইকীয়া থেংক ইউ ভালকে অহা নাই কালাৰটো হয় অলপ কাৰেণ্টৰ কাৰণে এনেকুৱা হ'ল পিছত লাগিলে মই আকৌ দেখুৱাই দিম বৰ ধুনীয়া হয় কালাৰটো টছযোৰ সঁচাই খুব ধুনীয়া হয় এইযোৰ ৰঙা কাপোৰ এইযোৰ ধুনীয়াকে আহিছে চাব পাৰে খুবেই ধুনীয়া ষ্টেপল কটনৰ যোৰা হয় লেমন য়েল্ল' কালাৰত এনেকে বুটা আছে সূতাৰ কামত এইটো আচল এনেকে গোটেই গাত ঘনকে চাব পাৰে ডাঙৰ ডাঙৰকে লাইন লাইনকে বুটা আছে ৰেড কালাৰ হয় কাপোৰযোৰ আৰু লগতে মেখেলাখনো মই লগতে দেখুৱাইছো এইখন মেখেলা খুব ধুনীয়া হয় কাপোৰযোৰ ডিজাইনটো সঁচাই খুব ধুনীয়া লগত চাইড পাৰি আৰু ব্লাউজ পিচ এইকেইটা চাইড পাৰি হ'ব আৰু লগত ব্লাউজ পিচ এইটো ব্লাউজ পিচ হয় চাইড পাৰি এইযোৰ কাপোৰৰ মূল্য হৈছে 1,550 টকা মাত্ৰ 1,550 ৰুপিজ এইযোৰৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে ভাল লাগিলে কাপোৰযোৰ স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব পাৰে বহুত ধুনীয়া হয় কাপোৰযোৰ কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত যোগাযোগ কৰিব ৰাভা কিউট বাজনী থেংক ইউ ইমান ধুনীয়া কমেণ্ট কৰিছা বহুত বহুত ধন্যবাদ খুবেই সুন্দৰ হয় মাত্ৰ 1,550 হয় চেম ডিজাইনতে আৰু এটা কালাৰ দেখুৱাই দিছো কালাৰটো ভালকে আহিছে নাই জনাব ইলু ইলু হাই গুড ইভিনিং আৰু এইযোৰ খুব ধুনীয়া হয় এইযোৰো কাপোৰযোৰ লেভেণ্ডাৰ কালাৰ খুবেই সুন্দৰ কালাৰ চেম ডিজাইনতে এইযোৰ কাপোৰ আপোনালোকক দেখুৱাই আছো ষ্টেপল কটনৰ যোৰা চেম ডিজাইন অলপ আগতে ৰেড কালাৰ দেখুৱালো আৰু এইযোৰ চাব পাৰে কালাৰটো বহুত ধুনীয়া কালাৰ হয় স্ক্ৰীনশ্বট ল'ব পাৰে বহুত ধুনীয়া কালাৰ লগতে সূতাৰ কাম আছে এনেকে বগা সূতাৰ কাম হয় আৰু এইকেইটা চাইড পাৰি লগত ব্লাউজ পিচ থাকিব আৰু এইখন মেখেলা যথেষ্ট আহল বহল দীঘল মেখেলাখন আৰু লগতে এইটো ব্লাউজ পিচত এনেকে লাইন লাইনকে তিন লাইন চাইড পাৰি আছে খুব ধুনীয়া হয় এইযোৰ কাপোৰৰ মূল্যও চেম হয় 1,550 টকা হয় আজি মোৰ দেৰি হ'ল ৰিংকু শৰ্মা বা থেংক ইউ ইমান দেৰি হোৱা নাই আমি অলপ আগতে আৰম্ভ কৰিছো স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব পাৰে কাপোৰযোৰ সঁচাই খুব ধুনীয়া ষ্টেপল কটনৰ যোৰা হয় মাত্ৰ 1,550 টকা আৰু এইযোৰ ষ্টেপল কটনতে দেখুৱাই আছো বহুত ধুনীয়া এযোৰ কাপোৰ দেখুৱাই আছো কালাৰটো বঢ়িয়া থেংক ইউ দিলো আজি লাইটৰ অলপ প্ৰব্লেম হৈছে কালাৰবোৰ ভালকৈ অহা নাই আভা কলিতাবা হয় অলপ প্ৰব্লেম হ'ল পটককৈ গুচি গ'ল এতিয়া ৰখাই দিলেও আকৌ দিগদাৰ হয় কেইটামান বজাত বা আহে কিমান টাইম লগাই এইটো কাৰণে এইযোৰ চাব পাৰে বহুত ধুনীয়া হয় কালাৰটো য়েল্ল' মই লাইট কালাৰবিলাক অলপ দেৰিকৈ দেখাই আছো আপোনালোকে সকলোৱে ভিডিঅ'টো চাই থাকিব শেষলৈ খুব ধুনীয়া ধুনীয়া ডাইটছ দেখুৱাম আজি খুবেই সুন্দৰ ডিজাইনত কালাৰবোৰ বহুত ধুনীয়া লাইট কালাৰ এইটো কাৰণে অলপ দেৰিকৈ দেখুৱাইছো আপোনালোকে সকলোৱে যেন ভিডিঅ'টো চাই থাকিব শেষলৈকে চাই থাকিব খুব ধুনীয়া এইযোৰ ষ্টেপল কটনৰ যোৰা হয় কালাৰটো য়েল্ল' আৰু লগতে এনেকে নেভি ব্লু সূতাৰ কাম আছে মিনা কৰাও আছে গল্ডেন গুণাৰো কাম আছে খুব ধুনীয়া হয় এইযোৰ কাপোৰ সঁচাই খুব ধুনীয়া কণ্ট্ৰাষ্টত আছে এইখন মেখেলা মেখেলাখন চাব পাৰে বহুত ধুনীয়া ডুৱেল কালাৰ হয় ডিগটো য়েল্ল' থাকিব আৰু বানিটো ব্লু কালাৰ নেভি ব্লু কালাৰটো বহুত ধুনীয়া লাগিছে এইযোৰত খুব ধুনীয়া হয় কণ্ট্ৰাষ্টত মেখেলা আৰু ব্লাউজটো এনেকুৱাকে থাকিব নেভি ব্লু এইখন মেখেলাৰ ডিজাইনটো চাব পাৰে বহুতেই ধুনীয়া হয় গল্ডেন গুণা আৰু সূতাৰ কাম আছে
এইটা সাইড পাৰি আৰু এটো ব্লাউজ পিছৰ সাইড পাৰি হয় খুব সুন্দৰ কাপোৰৰ কালৰটো ধুনিয়া হয় খুব সুন্দৰ ডিজাইনত এইজোৰ কাপোৰ ষ্টেপুৰ কটনৰ জোৰা প্ৰাইজ খুব বেছি নহয় মাত্ৰ 1350 টকা এইজোৰ কাপোৰৰ মূল্য আছে মাত্ৰ 1350 আপোনালোকে এইজোৰ কাপোৰ মাত্ৰ 1350 ত আপোনালোকে ক্ৰয় কৰিব পাৰিব খুব ধুনিয়া হয় আৰু কটন সিল্ক দেখুৱাইছো অলপ আগতে এইজোৰ ব্লেক দেখুৱাইছিলো এইজোৰ দেখুৱাইছো ৰানী পিংক কালাৰ এইজোৰ খুব ধুনীয়া হয় ভাল লাগিছে কাপোৰবোৰ জিন্তিমণি কলিতা বা থেংক ইউ এইজোৰ বহুত ধুনীয়া হয় চাব পাৰে খুবেই সুন্দৰ এইজোৰ কাপোৰ দেখুৱাইছো কটন চিল্কত হয় পিংক কালাৰ ৰানী পিংক কালাৰ হয় খুব ধুনীয়া শালতে গোটেইখিনি ৰেডি কৰি থোৱা আছে চাব পাৰে দহিও কৰি থোৱা আছে চাইড পাৰি এনেকুৱা ধৰণে শালতে কৰি থোৱা এইটো আঁচল হয় এনেকে চাইড পাৰিটো আৰু লগতে দহি কৰি থোৱাই আছে খুবেই ধুনীয়া হয় চাদৰখন ৰেডি টু ৱেৰ হৈ আছে ব্লাউজ আৰু মেখেলাখন চিলালেই হ'ব এইটো ব্লাউজ পিচ আৰু লগতে এইখন মেখেলা মাত্ৰ 1150 টকা এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1150 1150 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব খালি আপোনালোকৰ ভাল লগা কাপোৰবোৰ স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব ফোন নাম্বাৰটো দিয়া আছে মৰিবাৰ নাম্বাৰ হয় দিয়া আছে যোগাযোগ কৰিব পাৰে ভাল লগা কাপোৰযোৰৰ বাবে খুব ধুনীয়া হয় কাপোৰযোৰ দামটো খুবেই ৰিজনেবল হয় 1150 মাত্ৰ 1150 টকা আৰু এইযোৰ বহুত ধুনীয়া এযোৰ কাপোৰ দেখুৱাইছো মই কটন চিল্কতে আৰু এইযোৰ দেখুৱাইছো এটা কালাৰ খুব ধুনীয়া এনেকুৱা ধৰণৰ কাপোৰ এযোৰ দেখুৱাইছো অৰেঞ্জ কালাৰ হয় এইযোৰ অৰেঞ্জত দেখুৱাইছো এইযোৰ বহুত ধুনীয়া হয় চাব পাৰে অৰেঞ্জ কালাৰ ডিজাইনটো এনেকুৱাকে থাকিব গোটেই গাত এনেকে থাকিব চাব পাৰে বহুত ধুনীয়া লগত চাইড পাৰি চাদৰখন ৰেডি টু ৱেৰ হৈ আছে এইখন চাদৰ ৰেডি টু ৱেৰ হৈ আছে এইটো আঁচল হয় এনেকুৱা ধৰণে চাদৰখনত দহি কৰি থোৱা আছে খুব ধুনীয়া ডিজাইনটো বহুত ধুনীয়া গৰমৰ কাৰণে খুব ভাল কাপোৰযোৰ গৰমত খুব ভাল পাব পিন্ধি অৰেঞ্জ কালাৰ হয় কটন চিল্ক খুব ধুনীয়া ইয়াৰে বহুত কেইটা কালাৰ আছে বেবী পিংক আছে অৰেঞ্জ পিংক এনেকুৱা ধৰণে বহুত কেইটা কালাৰ হ'ব চেম ডিজাইন চেম ডিজাইনত বহুত কেইটা কালাৰ আছে এইটো ব্লাউজ পিচ হয় ব্লাউজত এনেকে থাকিব আৰু এইখন মেখেলা এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 900 900ত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব 900 টকা মাত্ৰ শ্বিপিং ফ্ৰী হয় অৰ্ডাৰ কৰিব পাৰে বহুত ধুনীয়া কাপোৰযোৰ গৰমত পিন্ধি খুব ভাল পাব কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত যোগাযোগ কৰিব ইয়াৰ কালাৰ বহুত কেইটা আছে আৰু এইযোৰ বহুত ধুনীয়া এযোৰ কাপোৰ দেখুৱাইছো খাদি কটন হয় এম্ব্ৰইডাৰী আছে খাদি কটনত এম্ব্ৰইডাৰী চাব পাৰে খাদি কালাৰ কালাৰটো খুব ধুনীয়া এনেকে থাকিব গৰমৰ কাৰণে খুব ভাল লাইট আৰু লগতে গ্ৰে আৰু হোৱাইটত কাম আছে কাপোৰযোৰত ৰীতা বৰা হেল্ল' বা এচি কটন হ'ব নাই হ'ব এচি কটনো হ'ব এইযোৰ খুব ধুনীয়া হয় গৰমৰ কাৰণে খুব ভাল খাদি কটন এইযোৰ খাদি কটন এম্ব্ৰইডাৰী আছে গোটেই গাত এনেকে এম্ব্ৰইডাৰীটো চাব পাৰে এনেকুৱা ধৰণে থাকিব মিনা কৰা আছে গ্ৰে আৰু হোৱাইটত আৰু এইটো আঁচল হয় চাদৰখন ৰেডি টু ৱেৰ হৈ আছে এইযোৰ আৰু দামটো প্ৰত্যেকৰে মই কৈ আছো প্ৰত্যেকযোৰ কাপোৰৰে প্ৰাইচটো কৈ আছো আপোনালোকে সকলোৱে ভিডিঅ'টো চাই থাকিব বগাত কলা ফুলৰ কাপোৰ চাব লাগিব যদি আছে মই দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো চাই থাকিব সকলোৱে শেষলৈকে এইখন মেখেলা মেখেলাখনতো এনেকুৱাকে থাকিব এম্ব্ৰইডাৰী খুব ধুনীয়া হয় মাত্ৰ 1150 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব বহুত ধুনীয়া হয় গ্ৰে আৰু হোৱাইটত কাম আছে সূতাৰ কাম খাদি কটন এম্ব্ৰইডাৰী আছে বহুত ধুনীয়া কাপোৰযোৰ বগাত অকল কলা ফুল লাগেনে ৰঙা ফুল থকাও চলিব কমেণ্ট কৰি দিব এবাৰ চেমি ঘিচা প্ৰিণ্টেড দেখুৱাই আছো চাব পাৰে বৰ ধুনীয়া চেমি ঘিচা হয় প্ৰিণ্টেড এনেকুৱা ধৰণে এইটো মিচিং ডিজাইনত প্ৰিণ্টটো চাব পাৰে বৰ ধুনীয়া হয় বগাত কলা ফুল অকল কলা ফুলৰ নে লগত ৰঙা থাকিলেও চলিব
এবাৰ কমেন্ট কৰি দিব গুটে গাত এনেকে থাকিব চাও পাৰে গুটে গাত এনেকে হুতাৰ কাম হয় হালতে কৰি থোৱা আছে এমব্ৰয়ডাৰি খুব ধুনিয়া এনেকুৱা ধৰণে থাকিব চাও পাৰে আৰু এটো আচল হয় প্ৰিন্টেড এটো প্ৰিন্ট নহয় এটো হুতাৰ কাম হয় বহুত ধুনিয়া কালৰটো মেহেন্দি গ্ৰীন কালৰ এইখন সাদৰ গুটে গাত এনেকে বুটা খুব সুন্দৰ ডিজাইনৰ হয় অকল কলা ফুল চেষ্টা কৰিম দেখুৱাবলৈ যদি আছে মই দেখুৱাই দিম আৰু এইখন মেখেলা এযোৰ সেমি ঘিচা হয় প্ৰিন্টেড খুব ধুনিয়া আৰু লগতে এইটো ব্লাউজ পিচ আৰু মেখেলাখন দেখুৱাই আছো এইটো ব্লাউজ পিচ এনেকৈ চাইড পাৰিও থাকিব ব্লাউজত আঁচলৰ লগত কণ্ট্ৰাষ্টত আছে খুব ধুনীয়া কাপোৰযোৰ আৰু এইখন মেখেলা এইযোৰ মেহেন্দি গ্ৰীণ কালাৰ হয় ভালকে আহিছে নাই কালাৰটো জনাব এবাৰ এইটো আঁচলৰ ডিজাইন আৰু মেখেলাখনৰ ডিজাইনটো মই দেখুৱাই দিছো খুব ধুনীয়া আহিছে কাৰেণ্টো আহিলে থেংক গড এখন মেখেলা খুবেই ধুনীয়া হয় কাপোৰযোৰ এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1150 টকা 1150 ৰুপিছত এইযোৰ কাপোৰ আপোনালোকে লব পাৰিব বহুত ধুনীয়া হয় আৰু এইযোৰ দেখুৱাইছো বহুত ধুনীয়া হয় চেম কাপোৰে হয় দেখুৱাইছো চেমি ঘিচা হয় লগত প্ৰিণ্ট কৰা আছে খুব ধুনীয়াকে চাদৰখন ৰেডি টু ৱেৰ হৈ আছে ভিডিঅটো সকলোৱে লাইক কৰি দিব যোনে যোনে চাই আছে এবাৰ এবাৰ লাইক কৰি দিব কালাৰটো বহুত ধুনীয়া কালাৰ হয় চাব পাৰে ৰাণী পিংক কালাৰ খুবেই সুন্দৰ কালাৰ এনেকুৱাকে সেইযোৰত চাইড পাৰি নাথাকে বহুত ধুনীয়া আহিলে কালাৰটো যে হেৰি হল সেইটো কাৰণে আহিছে চাগে আকৌ একদম বগাত অকল কলা ফুল নহব একদম বগাত একদম কলা ফুল নহব মাল্টি কালাৰ হব ব্লু কালাৰ ফুল হব অকল ভেনেকুৱা হব বগাত কলা ফুলৰটো নাই ন ফুলটো যে ৰঙা আৰু কলা মিক্স হব এনেকে মাল্টি কালাৰতো হব চেমি ঘিচা হয় প্ৰিণ্টেড কাপোৰযোৰ লগতে এখন মেখেলা আৰু চাদৰ দেখুৱাই আছো খুবেই সুন্দৰ কালাৰটো ধুনীয়া হয় 1150 টকা মাত্ৰ 1150 ৰুপিছত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব পাৰে যদি ভাল লাগিছে আপোনালোকৰ কাপোৰবোৰ আৰু এইযোৰ বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছো পিয়ৰ ডাইটছত দেখুৱাইছো এইযোৰ কালাৰটো চাব পাৰে বহুত দেখুৱাইছো ডাইটছ গ্ৰে কালাৰ খুব ধুনীয়া এইযোৰ বহুত ধুনীয়া এইযোৰ পিয়ৰ টছত দেখুৱাইছো ডাইটছ হয় কালাৰটো বৰ ধুনীয়া কালাৰ গ্ৰে কালাৰ এইযোৰ চাব পাৰে বহুত ধুনীয়া হয় কাপোৰবোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব লগতে লাইক কৰিব যদি ভাল লাগিছে আপোনালোকে লাইক কৰিলে গম পাম যে কাপোৰযোৰ বহুত ভাল লাগিছে এইযোৰ চাব পাৰে বহুত ধুনীয়া হয় পিয়ৰ ডাইটছ দেখুৱাইছো কালাৰটো গ্ৰে লগত বুটা আছে এনেকে কপাৰ গুণা আৰু এৰি সূতাৰ গোটেই গাত এনেকে ঘনকে বুটা আছে আৰু এইটো আঁচল হয় আঁচলৰ ডিজাইনটো বৰ ধুনীয়া আৰু কপাৰ গুণাৰ কাম আছে লগতে খুব ধুনীয়া কাপোৰযোৰ ঘনকে বুটা থাকিব এইটো আঁচল আৰু লগতে এইকেইটা চাইড পাৰি হয় এৰি সূতাত এনেকুৱা ধৰণৰ কাম আছে চাব পাৰে কপাৰ গুণাৰ মিনা কৰা আছে বহুত ধুনীয়া কাপোৰযোৰ কালাৰটো বহুত ধুনীয়া হয় আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট হ'ব আৰু হোৱাটছএপত যোগাযোগ কৰিব আৰু কাপোৰবোৰ অৰ্ডাৰ কৰিবলৈ হ'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব কাপোৰৰ আৰু হোৱাটছএপ নাম্বাৰ দিয়া আছে মৰিবাৰ নাম্বাৰ আপুনি তাতে স্ক্ৰীনশ্বটটো পঠাব যোগাযোগ কৰিব আৰু দামবোৰ মই প্ৰত্যেকৰে কৈয়ে দিওঁ লগতে মেটেৰিয়েলটো কৈ দিওঁ এখন মেখেলা যথেষ্ট দীঘল আহল বহল থাকিব কাপোৰযোৰ সঁচাই খুব ধুনীয়া হয় লগতে এইটো ব্লাউজ পিচ ব্লাউজত এনেকুৱাকে চাইড পাৰি চাব পাৰে হেভিকে আছে ডাঙৰকে এইটো ব্লাউজ পিচ হয় এৰি সূতা আৰু কপাৰ গুণাৰ কাম কাপোৰযোৰ সঁচাই খুব ধুনীয়া হয় পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব কাপোৰযোৰৰ লগত এইযোৰ কাপোৰৰ লগত পিয়ৰ হয় কাপোৰযোৰ লগত কাৰ্ডখন থাকিব এইযোৰ কাপোৰৰ মূল্য হৈছে 6500 টকা 6500 আপোনালোকে কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 6500
এখন মেখেলা কাপড় জো স্ক্রিনশট লব পারে বহুত ধুনিয়া হয় এখন মেখেলা দেখাই আছো খুব ধুনিয়া ডিজাইনড হয় কপার গুনা আর এরি হুটার কাম আছে এজোর কাপড় চাও পারে বগাত রঙা সুতার কাম আছে ওয়াইটত এসি কটন হয় খুব ধুনিয়া হয় মমতাজ রহমান মমতাজ রহমানের রিকুয়েস্ট দেখাইছো দে এসি কটন এখন চাদর এসি কটনের হয় চাব পারে আর এই আচল আচলের ডিজাইন টি এনেকাকে হব সোনালি মন্ডল মিক্স পাট আমার তাত নাই মিক্স পাট পলি পাট এবিল আমার তাত নাই এখন মেখেলা যথেষ্ট দীঘল আহল বহল আর এই কীটা সাইড পাড়ি কীটা বড় ধুনিয়া ব্লাউজ পিস থাকিব আর সাইড পাড়ি এটা থাকিব এজোর মূল্য হয়েছে 1350 এজোর কাপড়ের মূল্য হয়েছে 1350 টাকা এসি কটনের জোড়া বগাত রঙা ফুল খুব ধুনিয়া হয় বেক সাইডর হোয়াইট জোড় দেখাব পারিব নেকি বেক সাইডর হোয়াইট জোড় দেখাই দিয়াছো এজোর কিন্তু বটল গ্রিন কালারের ফুলবিলাক ফুলবিলাক ব্ল্যাক নহয় বটল গ্রিন হয় বটল গ্রিনত কাম আছে এজোরত এনেকুৱা ধৰণে থাকিব স্টেপল কটনৰ জোড়া হয় এজোৰ এনেকে গুটে গাত ঘনকে বুটা আছে বটল গ্রিন কালার হুটার কাম গুটি গাত হব এনেকে এখন মেখেলা আর লগতে এইটা সাইড পাড়ি এইটো ব্লাউজ পিস তো ডাঙরকে এনেকে সাইড পাড়িটো আছে বহুত ধুনিয়া এইটো ব্লাউজ পিস হয় এজোর কাপড়ের মূল্য হয়েছে 1400 টাকা 1400-ত এজোর কাপড় আপনাদের লব পারিব মাত্র 1400 আপনাদের লব পারিব খুব ধুনিয়া হয় কাপড়জোর স্টেপল কটনের জোড়া খুব ধুনিয়া বগাত বটল গ্রিন কালার আপনার পাশফালে থাকা পিঙ্ক জোড়ার প্রাইসটু কব নেকি কোনটো পিঙ্ক পাশফালে থাকা এজোর নেকি সুধাছো এজোর নেকি কমেন্ট করে জানাব এবার যদি হয় আর এজোর দেখাইছে স্টেপল কটন হয় খুব ধুনিয়া কাপড়জোর বহুত ধুনিয়া হয় কালার তো বহুত ধুনিয়া কালার অফলাইন আহিব পারিব আহিব পারিব যদি গুয়াহাটির পৰা চাই আছে যদি আহিব বিচাৰিছে আর তেতিয়া হলে আহিব পারে এজোর স্টেপল কটন দেখাইছো বহুত ধুনিয়া বেঙুনিয়া কালার লগতে সুতার কাম আছে আর লগতে গোল্ডেন গুনারও কাম আছে পিঙ্ক সুতার কাম হোয়াইট আর গোল্ডেন গুনার কাম আছে আচল তো তেনেকে মিসিং ডিজাইন খুব ধুনিয়া কাপড়জোর বড় ধুনিয়া কাপড়বোর সব লৈ আহো লাগে আভা কলিতাবা থ্যাংক ইউ এইটা সাইড পাড়ি হয় বগা সুতার কাম সাইড পাড়ি কেটা বহুত ধুনিয়া হয় আর ধুনিয়া লাগিছে হোলসেল কিবা গুছি গল কমেন্ট থ্যাংক ইউ আর লগতে এখন মেখেলা হয় মেখেলা কোনো বড় ধুনিয়া কালার তো বহুত ধুনিয়া বেঙুনিয়া আর এটা ব্লাউজ পিস থাকিব এটা সাইড পাড়ি আছে লগত ব্লাউজ পিসত এজোর কাপড়ের মূল্য হয়েছে 1550 টাকা 1550 রুপিজত এজোর কাপড় আপনাদের লব পারিব পিঙ্ক কালার তো দেখাই দিয়া হয় বলে কৈছে রাহুল কি লিখিছে মোবাইল নেটওয়ার্ক বুঝি পোৱা নাই বিবি বৰা বাইদেউ লিখিছে সো সুইট থ্যাংক ইউ এজোর স্টেপল কটন হয় বহুত ধুনিয়া কাপড়জোর এনেকে গুটে গাত বুটা আছে সৰু সৰুকে বুটা বৰ ধুনিয়া কাপড়জোর এইটো আচল হয় আচলত এনেকে মিনা করা আছে চাব পাৰে খুব সুন্দর ডিজাইনত কাপড়জোর সিল্ক গ্রিন কালার আর লগত বগা সুতার কাম আছে পিঙ্ক কালারত বহুত ধুনিয়া কাপড়জোর আর এখন মেখেলা কোনবা রাহুল বোলা এজনে মেসেজ করে আছে প্লিজ মেসেজ নকৰিব নহলে আপনি ব্লক লিস্টত গুছি যাব মোর লাইভত বল বল মানে কি হয় মই বুঝি নাপাও বেঙ্গলি ভাষা সঁচা কথা কব গলে আর মেখেলা চাদৰত মতা মানুহৰ ইমান এটা কাম নাথাকে বুলি ভাবো আৰু
এইটা সাইড পাৰি লগত ব্লাউজ পিস এইজোৰ কাপোৰ চাও পাৰে আপুনি বৰ ধুনিয়া হয় কাপোৰৰ মূল্য হৈছে মাত্ৰ 1400 এইজোৰ কাপোৰৰ মূল্য হৈছে 1400 টকা আপোনালোকে লব পাৰিব খুব ধুনিয়া হয় ব্ল্যাক কালৰ অলপ আগতে এইজোৰ দেখুৱাইছিল ব্ল্যাকত এইজোৰ স্ক্রিন শ্বট লৈ ৰাখিব পাৰে বহুত ধুনিয়া হয় কাপোৰজোৰ 1400 টকাত এইজোৰ কাপোৰ লব পাৰিব ব্ল্যাকত হিজু দেখাই দিয়া ঐ ৰেডি হিজু হিজু এই স্টাইল জু এই বহিখনৰ এই এই যে অ বিল বুকখনৰ তলত আছে অ হিজু খুব ধুনিয়া হয় আৰু এইজোৰ দেখুৱাই আছে ব্ল্যাকত আপোনাৰ ৰিকুৱেষ্টৰ মতে এইজোৰ কাপোৰ চাও পাৰে ব্ল্যাক কালৰ খুব ধুনিয়া হয় ষ্টেপুল কটনৰ জোৰা সেম আছে নেকি না হেৰি ৰাণী পিংক আৰু হোৱাইট বুটা বিন্দি বুটা বিন্দি বুটা বহুত ধুনিয়াকে হৰু হৰু বিন্দি বুটা চাও পাৰে পিংক কালৰ আছে আৰু লগতে বগা হুটাৰ আছে এটা কি কৰা আছে বিগ সাইটো আৰু এটো আচল হয় এপা এপাকে বৰ ধুনিয়াকে কৰা আছে বুটাবোৰ বিন্দি বুটা খুব ধুনিয়া হয় চাও পাৰে এনেকে এপা এপা বেক সাইডটো দেখুৱাই দিছে হাতেৰে ঘূৰুৱা বুটা বুলি কয় এইটো মানে মাকু মৰা বুলি নকয় মাকু মৰাটো মানে ইটোৰ পৰা ইটোলৈ লিংক থাকে মানে এইটো এটা এটাকে হাতেৰে উঠোৱা বুটা মৰিবা ধুনীয়াকে বুজাই দিছে খুব ধুনীয়া হয় এইখন মেখেলা আৰু লগতে এইকেইটা ব্লাউজ পিচৰ চাইড পাৰি আৰু লগতে চাদৰৰ চাইড পাৰিও আছে খুব ধুনিয়া হয় ব্ল্যাকত এইযোৰ কাপোৰ 1400 1400 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব লাইফটো কিন্তু ইমানে চাইছে লাইক কোনো কৰা নাই বৰ বেয়া পাইছো অকলে লাইক কৰি দিব এবাৰ এবাৰ কাপোৰবোৰ কেনেকুৱা লাগিছে কমেন্ট কৰিব 1400 এইযোৰ 1400 টকা মাত্ৰ শিপিং ফ্ৰী হ'ব বটল গ্ৰীন ৰেড হ'ব বুজা নাই এটো বটল গ্ৰীন আৰু ৰেড হচ্ছে বটল গ্ৰীনত ৰেড ন আৰু এইযোৰ ষ্টেপল কটন বৰ ধুনীয়া এইযোৰ চাব পাৰে গ্ৰীন কালাৰ হয় গ্ৰীনৰ ৰেড আছে কিন্তু লগতে হোৱাইটো আছে বটল গ্ৰীনৰ ৰেডো আছে লগতে হোৱাইট কামো আছে ৰেড আৰু হোৱাইট দুটাই কাম আছে হ'ব যদি দেখাব পাৰো মানে এইটো চকুত পৰা ভিতৰত আৰু চকুত নপৰাকে যদি ক'ৰবাত আছে তেতিয়াহ'লে ক'ব নোৱাৰো এইখন মেখেলা যদি আপোনালোকে ৰেডি টু ৱেৰ বিচাৰে তেতিয়াহ'লে ৰেডি টু ৱেৰো হৈ যাব মাত্ৰ 250 এটা এক্সট্ৰা লাগিব খুব বেছি নহয় এইটো ব্লাউজ পিচ এনেকুৱাকে থাকিব ষ্টেপল কটনৰ যোৰা দেখুৱাই আছো এখন মেখেলা ব্লেকত আছে আৰু চাদৰখন এনেকে গ্ৰীণ কালাৰ আছে কণ্ট্ৰাষ্টত হ'ব খুব সুন্দৰ হয় এইযোৰ মাত্ৰ 1350 1350 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব বটল গ্ৰীণ একদম ওপৰ যোৰ একদম ওপৰ যোৰ যে বটল গ্ৰীণৰ ৰেড মই আঁতৰৰ পৰা পটকে দেখা পালো অ পিংক এইটো না দেখাই দিয়া বটল গ্ৰীণটোতো হয় মানে পটকে চকুত নপৰে ন তেনেকুৱাকে এইটোতো ব্লেক হয় ব্লেকত ৰেড বটল গ্ৰীণ এইযোৰ চাব পাৰে বহুত ধুনীয়া হয় বটল গ্ৰীণ কালাৰ আৰু লগতে পিংক আৰু হোৱাইটত কাম আছে এইযোৰ হেভি বিপি থকা এইখন চাদৰ গোটেই গাত এনেকে বুটা আছে চাব পাৰে পিংক আৰু হোৱাইটত ডাঙৰ ডাঙৰকে বুটা থাকিব এইটো আচল হয় আৰু লগতে এইকেইটা চাইড পাৰি এইযোৰ ব্লাউজটো হেভি হ'ব মই দেখুৱাই আছো এইখন মেখেলা মেখেলাখনৰ ডিজাইনটো চাব পাৰে খুব ধুনীয়া আৰু লগতে এইটো ব্লাউজ পিচ ব্লাউজটো হেভি হ'ব এনেকুৱা ধৰণে হ'ব ব্লাউজ পিচটো এইটো ৰেডি কৰাৰ পিছত বহুত ধুনীয়া লাগিব আৰু ব্লাউজৰ হাতত এইটো স্লিপ কেইটা বনোৱা আছে এইটো চাইড পাৰিও আছে বৰ ধুনীয়াকে এনেকে হাতত দিব পাৰিব দিব পাৰিব মানে আছে লগতে কৰাই আছে এইটো ৰেডি টু ৱেৰ কৰাৰ পিছত বহুত ধুনীয়া লাগিব এইযোৰ খুব ধুনীয়া হয় কাপোৰযোৰ ষ্টেপুল কটনৰ যোৰা খুবেই সুন্দৰ স্ক্ৰীন শ্বটটো মাৰিলে নাইবা খুব ধুনীয়া হয় কাপোৰযোৰ স্ক্ৰীন শ্বট মাৰি ল'ব খুব ধুনীয়া হয়
रेडी कर पिछड़ा खूब भल लगे कपड़ जो सचा के खुबे धुनिया साइड पारि तो लगवार पिछड़ा भल लगे कपड़ जो बटल ग्रीन कलर खूब धुनिया और साइड पारि हेवी ब्लाउज खूब भल लगे एजोर कपड़ मूल्य 1550 रुपीज करेन्ट तो इन दिगदार दी से मन तो बेहस एजोर सापरे स्टेपल कॉटन है आजकल तो मिसिंग डिजाइन है देने के ऐसे सापरे उटे कपड़ों जो मिसिंग डिजाइन के वो मिसिंग गेरो डिजाइन ऐसे एजोर मिसिंग डिजाइन है स्टेपल कॉटन और जोड़ा सापरे बहुत दुनिया ने के गेरो तो ऐसे सापरे गेरो ऐसे बहुत दुनिया डिजाइन तो गेरो डिजाइन है और लोगों ने बुटा डाउन हो रहा बुटा गोल्डन गुना और ग्रीन हुटार काम हम और व्हाइट खूब सुंदर डिजाइन है कारण तो गुस जो कारण अलग हेरी हो गण तो गुस गई अलग क्या प्रब्लेम आगे कमेन्ट कर बड़ धुनिया कपड़बूर मंदिरा बा थैंक यू और ये मेखला जो स्टेपल कटन मिसिंग डिजाइन खूब धुनिया कपड़ जो कलर तो बहुत धुनिया है पिंक कलर और एक साइड पारि और ये ब्लाउज पीसर साइड पारि हम एजोर कपड़ मूल्य 1550 टका 1550 कपड़ एजोर खूब धुनिया है मात्र 1550 रुपीज एजोर लब पारे जो सीओडी लब विचार तैयार मात्र 100 डेलीवरी चार्ज लब दिया हम दी लगे अपना जो एकाउंट पेमेंट कर नागे अनलाइन जो लगे शिपिंग फ्री पा खूब धुनिया है कपड़ जोर करेन्टर कारण प्रब्लेम अलग कपड़ जोर कैनक लगे कमेन्ट कर स्क्रीनशॉट लब भल लगिले खूब धुनिया है मिसिंग डिजाइन एजोर पिंक कलर मिसिंग डिजाइन पिंक कलर खूब धुनिया कपड़ जोर स्टेपल कटन जोड़ा है गेरो डिजाइन आज खूब सुंदर डिजाइन एजोर कपड़ मूल्य 1550 रुपीज 1550 टका और ये स्टेपल कटन देखो ग्रीन कलर है खूब धुनिया कलर तो ग्रीन कन्ट्रास्ट आज मेखला ब्लेक हम रंगा फुलर लगते कला रंगा कला फुल खूब धुनिया एक आचल है आचल डिजाइन तो सब पारे और सिल्वर गुणारो काम आसे बड़ मरम लगे मोक लगे रीता बरा बा थैंक यू लब पारे एक साइड पारि करेन्टर आज लाइफ तो भल अह ना कपड़बूर बड़ धुनिया साधना गोसाई बा थैंक यू इतना करेन्ट तो भल्ते प्रब्लेम कर धुनिया लगे निरुपमा दास बैदे थैंक यू एक मेखला मेखला जथेष आहल बहल दीघल और डिजाइन तो बहुत धुनिया है मेखला सब पारे एक मेखला और ब्लाउज पीस और सैड पारे थको कला मेखला ब्लाउज तो खूब धुनिया लगे एजोर बहुत धुनिया है मात्र 1350 रुपीज एजोर कपड़ मूल्य आम गुवाहाटी शिलपुखुर लाइव तो जोगाजोग पारे फोन नम्बर दिया आछे मोबाइल नम्बर दिया आछे जोगाजोग करि आहिबो पारे और एजोर बड़ धुनिया एजोर कपड़ देखाइछो मैं कटन सिल्क है कलर तो मेरून एनेके एम्ब्रॉयडरी आछे खूब धुनिया आचल एम्ब्रॉयडरी थाकिबो चादर खन रेडी टू वेयर होय आछे एखन मेखला जथेष्ट दीघल आहल बहल मेखला खन एजोर कपड़ मूल्य आछे 1250 टका 1250 रुपीज एजोर कपड़ आपनालके लब पारिबो मेरून कलर बहुत क्या कलर आज मैं देखा और डाय टस देखो पियोर डाय टस एजोर देखो पियोर टस डाय टस है खूब धुनिया कपार गुणा और सिल्वर गुणार काम आजोर कपड़ बहुत धुनिया है स्काई ब्लू कलर खूब धुनिया कलर तो बहुत धुनिया ब्लू कलर एजोर सब पड़े
बहुते सुंदर कपड़े जो देखा डिजाइन तो बड़ धुनिया गसबुटा डिजाइन एनेक कमेन्ट तो मैं रिप्लै दी दूँ हाँ संघमित्र कौर डेका बै लिखिसे होम डेलीवरी हम ना तो आम कब नारीम आपुनी कब पारिब कारण अपना एड्रेस डीटीडीसी कुरियर सार्विस आसे ना ने अपना पोस्ट एवेलेबल सीखी कास्टमारे सदा क्या तो आम नजानी मानने यू बस्तु बहुत बुझी नपाय नो बुझा दी अपना एरिया जो डीटीडीसी सार्विस आसे अपना घरते बस्तु तो पा होम डेलीवरी हम जो दिए हेतु सार्विस तो मानने कास्टमारे जानव निजर निजर जेगत मानने सार्विस तो के साइड पारी है सारे कपार गुणा और सिल्वर गुणार काम आसे जो डीटीडीसी कुरियर जाए अपना तक निश्चय पा पिकक ब्लू कलर टाम गुणा और सिल्वर गुणार मीना आसे मेखला फोन मेखला बहुत मेखला बुटा खूब सुंदर है कपुर जोर कलर तो बहुत धुनिया कैसा कटन देखा निश्चय की कलर देखा कमेन्ट कर मेखला है कलर तो बहुत धुनिया कलर लगते ब्लाउज पीसर साइड पारी हब सको ठाईते कपड़बूर पा जो जो डीटीडीसी कुरियर जाए अपना सको ठाईते कपड़बूर पा सीओडीओ हम इतना शिवसगर ले पा अपनी खाली कपड़ जोर भल कपड़ जोर स्क्रीनशॉट लो व्हाट्सएप जोगाजोग करिबो कपड़ स्क्रीनशॉट लो पारे बहुत धुनिया है पियोर डायटस देखाई पियोर सिल्क मार्क कार्डखन थाकिबो कपड़ एजो कपड़ मूल्य है 6500 टका 6500 एजो कपड़ अपने लब पारिबो कपड़ जो स्क्रीनशॉट ले व्हाट्सएप जोगाजोग पारे बहुत धुनिया है बहुते धुनिया कपड़ देखो खुबे सुंदर है कलर तो धुनिया और एजो देखो बेबी पिंक कलर बहुत धुनिया कलर सब पड़े सेमी घिसा एम्ब्रॉयडरी बहुत धुनिया है कपड़ जोर चादर खन रेडी टू वेयर होए आसे एटो आर्चल है आरो एनेके दही करी थुआ आसे कपड़ जोर एकन चादर मजद एक नाथाके प्लेन हम ब्लाउज तो हेवी हम एनेकुआके एम्ब्रॉयडरी आसे एटो ब्लाउज पीस आही गलो धुनिया कपड़ साबोलै बाबिता देवी थैंक यू एकन मेखेला एजो कपड़ मूल्य है 1250 टका 1250 रुपीज एजो कपड़ अपना लब पार और एजो बहुत धुनिया कपड़ एजो देखा कलर तो बड़ धुनिया बिस्किट कलर बहुते धुनिया कलर एजो एजो खूब सुंदर कलर चाह पारे कला सूतार काम आसते एरी सूता और कपार गुणार काम आसे कपार गुणार काम बहुत धुनिया डिजाइन तो धुनिया है पियोर डायटस देखो यजोर पियोर डायटस है भिडिओ तो कने कने चाहिए जिस चाहिए प्लीज भिडिओ तो एबार लाइक कर और लगते कमेन्ट करके कपड़ तो यजोर पियोर डायटस कलर तो बहुत धुनिया कलर बिस्किट कलर सब पारे बहुते सुंदर कलर यू गरम पिंधिब पड़े ठंडा तो जिको टाइम अपने पिंधिब पड़े कपड़ जोर टसर कपड़ है डायटस लाइक कर दिव सकते थैंक यू कने लाइक कर थैंक यू खूब धुनिया है कपार गुणार काम आचल है आचल डिजाइन तो एनेक खूब धुनिया है एरी सूता और गुणार काम आज कपार गुणा और कला सूता और काम आज कला बुटा चाह पारे बहुते विचार कला सूतार काम यजोर कला सूतार काम आसते एरी सूता और कपार गुणार काम आसो आचल है कपड़ जो भल लगिले स्क्रीनशॉट लो व्हाट्सएप जोगाजोग करिबो फोन नम्बर तो दिया आसे मोरिबार नम्बर है दिया आसे एकटा साइड पारी कपार गुणा टेरी सूतार मीना करा खूब धुनिया है कपड़ जोर और लगते एक मेखला चाह पारे मेखला खन डिजाइन तो बड़ धुनिया के आसे चाह पारे खूब सुंदर डिजाइन है एनेके मीना करा आसे बुटाबुर एक मेखला
बहुत ऊपर लेके फुल आछे सापरे बहुत ही धुनिया कपूर जोर हेवी के काम आछे ऊपर लेके खूब सुंदर डिजाइन आ जोर और लगते एतु ब्लाउज पीस ब्लाउज तो हेवी सापरे एतु ब्लाउज पीस तो ब्लाउज पीसर साइड पर केटा सापरे बहुत धुनिया हेवी के आछे एतु ब्लाउज पीसर ভাল লাগিলে স্ক্রিনশট লৈ WhatsAppত যোগাযোগ কৰিব খুবই ধুনিয়া কাপোৰ জৰ কালৰটো ধুনিয়া হয় এই যে কাপোৰৰ মূল্য হৈছে 6500 পিয়ৰ টস হয় ডাইট টস লগত পিয়ৰ সিল্ক মার্কৰ কাৰ্ডখন থাকিব এখন কাৰ্ড থাকিব পিয়ৰ কাপোৰ কিজৰ লগত এখন কাৰ্ড থাকিব পিয়ৰ সিল্ক মার্কৰ এই যে কাপোৰৰ মূল্য হৈছে 6500 টকা শিপিং ফ্রি হ'ব যদি আপোনালোকে অনলাইন লয় যদি সিওডি লব বিচাৰে তেতিয়া হলে মাত্র 100 টা এক্সট্রা দিব লাগিব খুব বেছি নহয় আৰু কাপোৰবোৰ ৰেডি টু ওয়্যারো হৈ যায় ৰেডি টু ওয়্যার যদি কৰাই লব বিচাৰে তেতিয়া হলে ৰেডি টু ওয়্যার কৰাই লব পাৰে আমাৰ ইয়াতে ৰেডি টু ওয়্যারো কৰি দিয়া হয় মাত্র 250 লাগিব বেছি নহয় জাস্ট 250 এটা দিলে আপোনালোকে সাদা আৰু মেখেলাখন ৰেডি টু ওয়্যার হৈ যাব খালি ব্লাউজ চিলাব লাগিব আৰু এজোৰ খুব ধুনীয়া কাপোৰ এজোৰ দেখুৱাইছো লুধিয়ানা পাট এজো লুধিয়ানা পাট পিঙ্ক কালার খুব ধুনিয়া কালার লগতে এনেকে গোল্ডেন গুনার কাম আছে আর অরেঞ্জ সুতার কাম হব লুধিয়ানা পাট হয় এজো খুব ধুনিয়া হ্যান্ডলুম হয় এখন সাদর ডিজাইনটো ধরিব পারিছেন নাই এখন সাদর খুবই সুন্দর ডিজাইনত আছে কাপড় জুর এখন মেখেলা মেখেলাখনৰ ডিজাইনটো সাপৰে বৰ ধুনিয়া হয় এজোৰ লুধিয়ানা পাট খুব ধুনিয়া কাপোৰজোৰ কালৰটো বহুত ধুনিয়া পিঙ্ক কালৰ সাপৰে ডিজাইনটো বহুত ধুনিয়া হয় এনেকে আছে এটো মেখেলাখনৰ ডিজাইনটো সাপৰে খুবই সুন্দৰ আৰু এটো ব্লাউজ পিস লগত সাইড পাৰি আছে সাদৰ সাইড পাৰি আৰু ব্লাউজৰ সাইড পাৰি এজোৰ কাপোৰৰ মূল্য আছে 1350 1350 টকা স্ক্রিনশট লওঁ পাৰে কাপোৰজোৰ বহুত ধুনিয়া হয় কালৰটো बहुत ही धुनिया कलर अरे जो कपड़े देखो ऐसे खादी कॉटन और एम्ब्रॉयडरी खूब धुनिया है खादी कटन है एम्ब्रॉयडरी सादर खन रेडी टू वेयर होयासे एखनो सादर खन रेडी कराय होयसे खूब धुनिया के रेडी टू वेयर होयासे लोही कोरि थो आसे एनुका के बुटा पुर थकिबो हरु हरु के बुटा थकिबो आरो लगते एतु आर्चल होय कोला होटा आरो बगा होटार काम आसे उते गाट हरु हरु बुटा आरो एतु आर्चल होय आरो एखन मेखेला मेखेला खन जथेष्ट आहल बहल दिघल खूब बेसि न प्राइस तो यजोर मूल्य मात्र 1150 टका इखन मेखेला खादी कटन एम्ब्रॉयडरी खूब धुनिया है एतु ब्लाउज पीस एजु कपड़ा मूल्य 1150 ब्लैक एजु देखु सेमी घिसा है सेमी घिसा प्रिंटेड ब्लैक है एजु साव पारे डॉक्टर दीप्ति बरुआ बा केनेको पठाई अपनी जोगाजोग करिबो फोन नम्बर दिया आछे मोरिबार नम्बर दिया आछे जोगाजोग करिबो पारे डीटीडीसी कुरियर जुगेदि जाय कापुरबुर जोगाजोग करिबो पारे जदि अनलाइन लबो बिचारे हे तेतिया हले अनलाइनो लबो पारे जदि सीओडी लबो बिचारिसे तेतिया हले सीओडी अवेलेबल आछे सकलु ठाइते अल ओवर इंडियात आमार सीओडी अवेलेबल आछे सुनाली ठाकुर हेलो हेलो बा এজোর ব্ল্যাক কালার কোনবাই দেখাবলে কই আছে এজোর ব্ল্যাকত চাও পারে খুব সুন্দর হয় কাপড়জোর কালারটো বহুত ধুনিয়া ব্ল্যাকত এনেকে হালতে করি থো আছে বুটাবুর খুব ধুনিয়াকে বুটা বসা আর লগতে প্রিন্ট আছে আচলে এনেকে প্রিন্ট আছে আর এটো ব্লাউজ পিস ব্লাউজ আর এনেকে থাকিব বুটা হুরু হুরুকে আর লগতে এখন মেখেলা
এজোর মূল্য হইছে 1150 টাকা 1150 রুপিস আর এটা কালার দেখাইছে একলগে খুবই ধুনিয়া হয় কালারটো পিকআপ ব্লু কালার খুব ধুনিয়া কালার সাপরে এনেকে বুটা থাকিব বুটা বসা আছে খুব ধুনিয়াকে আর এটো প্রিন্ট হয় প্রিন্টটো আচল থাকিব আর গাত বুটা আছে সকলো ঠাইতে কাপড়বোৰ যায় আমার মরিস কালেকশনের কাপড় অল ওভার ইন্ডিয়া যায় সকলো ঠাইতে আপনাদের পাব লগতে সিওডি অ্যাভেলেবল আছে সকলো ঠাইতে শেৱালী ডেকা গুড ইভিনিং বা ব্লাউজ পিস এখন মেখেলা ব্লেক জোর বড় ধুনিয়া আবার কল যাবা থ্যাংক ইউ হসায় গোটে কিছুর কাপড়ে ধুনিয়া বহুতেই ধুনিয়া লাগে কাপড়বোৰ যিকোনো কাপড় দেখালে ভাল লাগি যায় আমারে তো এইজোর দেখা আরো ভাল এইজোর দেখা আরো ভাল বহুতেই ধুনিয়া ধুনিয়া ডিজাইনের কাপড়বোৰ আপনার কোনজোর ভাল লাগে আপনাদের স্ক্রিনশট লো হোয়াটসঅ্যাপত যোগাযোগ করব পারে এখন মেখেলা 1150 টাকা এইজোর কাপড় বেশি দামও নহয় খুবই রিজনেবল প্রাইস হয় মাত্র 1150 এইজোর লব পারিব আর এইজোর দেখাইছো বড় ধুনিয়া এইজোর কপাহি কটন দেখাইছো এইজোর কপাহি কাপড় হয় গরমত খুব ভাল পিন্ধি খুবই ভাল পাব কালারটো বহুত ধুনিয়া লাইট কালার সব পারে গ্রে কালার বহুতই সুন্দর কালার হয় সব দেখাই দিছো রঙা সুতার কাম আছে এনেকে কালারটো হসাই খুব ধুনিয়া হয় গরমত আপনাদের এইজোর কাপড় পিন্ধি খুব ভাল পাব গরমত হয় পিন্ধিবলে পারিব খুবই সুন্দর কাপড় গরমের কারণে খুব ভাল রশ্মি পিওর নুনি বগা গছ বুটা দিয়া কাপড়জোর দেখাবা কালি দেখাইছিলা ফটো লম বগা গছ বুটা কোনটো কালার দুটা কালার দেখাইছিল মই দেখাই দিম নিশ্চয় দেখাম এইজোর কাপড় সব পারে বহুতেই ধুনিয়া হয় বা খুবই সুন্দর হয় এখন মেখেলা কপাহী কটন দেখাই আছো লগতে এইকেইটা সাইড পারি আর এই ব্লাউজ পিস ব্লাউজ পিছত এটা সাইড পারি থাকিব এইযোর কাপড়ের মূল্য হয়েছে মাত্র 1150 রুপিস 1150 টাকা এইযোর হোয়াইট আর রেডত মই দেখাইছিল বেশি কথন আর এইযোর দেখাইছো মই এমব্রয়ডারি আছে খুব ধুনিয়া সেমি ঘিসা হয় এখন চাদর এনেকে বুটা থাকিব খুব ধুনিয়াকে বুটা আছে সব পারে এইজোর সেমি ঘিসা এমব্রয়ডারি খুবই সুন্দর ডিজাইনত এইজোর আচলত এমব্রয়ডারি আছে লগত গাত বুটা আছে এনেকে শালতে করে যা আর লগতে এইটু ব্লাউজ পিস ব্লাউজত এমব্রয়ডারি থাকিব গুটে গাত হেভি হয় ব্লাউজটো আর লগতে এইখন মেখেলা খুবই সুন্দর হয় সেমি ঘিসা এমব্রয়ডারি লগত বুটাও আছে খুবই ধুনিয়া কাপড়জোর কালারটো বড় ধুনিয়া হয় রানী পিঙ্ক এইজোর কাপড়ের মূল্য হয়েছে 1250 টাকা 1250 হয় এইজোর পিওর নুনি হয় চাব পারে গছ বুটা বগা এনেকাকে এইযোর স্ক্রিনশট লব পারে জোনালি বা এইযোর কাপড় বড় ধুনিয়া হয় এইযোর পিওর নুনি হয় স্ক্রিনশট লব খুবই ধুনিয়া এইটা সাইড পারে কালি দেখাইছিল কাপড়জোর আর লগতে এখন মেখেলা আর এইযোর রেডত আছিলে বগাতে এইযোর রেড কালারত আছিলে সুতার কাম আর অরেঞ্জত মিনা করা আছে এইযোর পিওর নুনি হয় সেম ডিজাইন দুটা বেলেগ বেলেগ কালার সেইযোর কফি সুতার কাম আছে আর এইযোর রঙা সুতার কাম আছে এটা সাইড পারি কালির লাইভটো আপনি চাব পারিলে হয় এবার রেকর্ডিং লাইভটো চাই স্ক্রিনশটটো লব পারিলে হয় স্কিপ করে তথাপি মই এইযোর দেখাই দিছো এখন মেখেলা পিওর নুনি হয় এইযোর পিওর চেকমার্কর কার্ডখন থাকিব 4200 এইযোর কাপড়
আর এজোর সেমি ঘিসা প্রিন্টেড দেখাই আছো, প্রিন্ট আছে অরেঞ্জ কালার, সরি মাস্টার্ড ইয়েলো, খুব ধুনিয়া কালার তো এনেকা ধরনের থাকিব, এনেক প্রিন্ট আছে আর লগতে বুটা আছে, খুব ধুনিয়া কাপড় জোর। ব্লাউজ পিস লগতে এখন মেখেলা, এজোর সেমি ঘিসা হয় প্রিন্টেড, খুব ধুনিয়া কাপড় জোর। এজোর কাপড় মূল্য আছে 1150 টাকা, 1150 রুপিস এজোর কাপড় আপনাদের লব পারিব, খুবই ধুনিয়া কালার বুড়ি ধুনিয়া হয়। আর এজোর সেমি ঘিসা আর এজোর দেখাই আছে এমব্রয়ডারি থাকা, কালার তো বড় ধুনিয়া কালার। ইয়ারে বহুত কেটা কালার আছে, যোগাযোগ করব পারে, বহুত কালার আছে ইয়ার, বহুত কেটাই আজি মই দেখাইছো। এনেকা ধরনে প্লেন হব, মাজত একু না থাকে, খালি আঁচলত এনেকে এমব্রয়ডারি আছে আর লগত দহি করে থা আছে, খুবই সুন্দর কাপড় জোর। আর এখন মেখেলা হয় আর লগত এইটু ব্লাউজ পিসত এনেকে বুটা থাকিব, ব্লাউজ পিসটু হেভি হব। এজোর কাপড় খুবই ধুনিয়া, 1250 টাকাত এজোর কাপড় আপনাদের লব পারিব। কপাহী কটনত আর এজোর দেখাইছো, কালারটা বহুত ধুনিয়া হয়, লাইট কালার, এজোর কপাহী কটন হয়। এজোর খুবই সুন্দর কাপড় এজোর দেখাইছো, কপাহী কটন হয়, গরমের কারণে খুব ভাল, পিন্ধি খুব ভাল পাব, ধুনিয়া লাগিছে কাপড়বোর। বিজয় বড়া বা থ্যাংক বড়া থ্যাংক ইউ, সকলবোর বা বা এইটো কারণে বা বলে কবলকে আহি গেছে, দাদা হয় নে ভাইটি হয়, খুব ধুনিয়া এখন মেখেলা, কপাহী কটন, গোটেখিনি যুর দেখাই আছো গোটেখিনি হালত বয়া কাপড় হয়, আপনাদের যোগাযোগ করে লব পারে। আর অলরেডি সবই গমেই পায়, সকলে গমেই পায় ময়ূরিস কালেকশনের কাপড়বোর কথা, তো খুব বেশিকে কবলগা নহয় মোর, তো এইকটা সাইড পারি লগত এই ব্লাউজ পিস সাইড পারি থাকিব লগত, এজোর মূল্য হয়েছে 1150 টাকা। কাপড় যোগ খালি আপনাদের ভাল লাগা কাপড় পুরো স্ক্রিনশট লো হোয়াটসঅ্যাপ যোগাযোগ করব পারে, যোনজোর কাপড় ভাল লাগে সেজোর স্ক্রিনশট লো হোয়াটসঅ্যাপ যোগাযোগ করব। খুবই ধুনিয়া ডিজাইনের হয় গোটেখিনি, নতুন কালেকশন আমি সদায় আপনাদের নতুন নতুন ধরনের কাপড় দেখাবলে চেষ্টা করো। আর এইজোর এনেকা ধরনের দুটামান কালার দেখাইছিল, সেম ডিজাইনে হয়, এইজোরত এনেকে ব্লু কালার আর হোয়াইটত সুতার কাম আছে, আর লাইট কালারত লাগিছিল কেঁচা কটন, ঠিক আছে মই দেখাই আছো। এখন চাদর, চাদরখন রেডি টু ওয়ার হয়ে আছে, খাদি কটন হয় এজোর, খুবই ধুনিয়া খাদি কটনের জোড়া, খাদি কটন লগতে এমব্রয়ডারি আছে, এনেকে সকলে ভিডিওটি লাইক করে দিব এবার এবার, যোনে যোনে চাই আছে আর কাপড়বোর কেনেকুয়া লাগছে কমেন্ট করে জানাব। এইজোর এইজোর ধুনিয়া, থ্যাংক ইউ। এখন মেখেলা, এজোর সচাই খুব ধুনিয়া হয়, কালার তো বহুত ধুনিয়া, এজোর মূল্য স্ক্রিনশট লো হোয়াটসঅ্যাপ যোগাযোগ করব পারে, মাত্র 1150 টাকা। এজোর খুব ধুনিয়া হয় কাপড়জোর, চাও পারে কালার তো বড় ধুনিয়া, বেবি পিঙ্ক কালার, কটন সিল্কত দেখাইছো এইজোর, ইয়ারে বহুত কেটা কালার আছে, অরেঞ্জ এজোর দেখাইছিল, সেম ডিজাইন হব এইজোরত, আর কালার আছে মই দেখাম, পিঙ্ক কালার, এই লাইট পিঙ্ক কালার, বেবি পিঙ্ক কালার, চাও পারে খুব ধুনিয়াকে এনেকে থাকিব ডিজাইনটো, আর লগতে আচ্ছা চাদরখন এনেকে থাকিব। ইয়ার বহুত কেটা কালার আছে, মই আপনাদের দেখাই আছো, এইটো ব্লাউজ পিস হয় আর লগতে এখন মেখেলা, এনেকে লাইন লাইন কে থাকিব, ডিজাইনটো সচাই খুব ধুনিয়া হয়, স্ক্রিনশট লব পারে, এইযোর কাপড় মাত্র 900 টাকাত এইযোর কাপড় আপনাদের লব পারিব। আর সেম ডিজাইনতে কালারবোর দেখাই দিছো, মই খুলি না দেখা হবে কিজোর, এইটো পিঙ্ক কালার হয় এজোর, এনেকা সেম ডিজাইন হব, এনেকা যিজোর কাপড় দেখাই আছো সেম ডিজাইনতে এইজোর, এইটো অলপ ডার্ক পিঙ্ক আর লগতে এইজোর ইয়েলো কালার আছে,
এজোর ইয়েলো কালার বহুত ধুনিয়া কালার তো এজোর এজোর আছে খুব ধুনিয়া হয় ধুনিয়া লাগিছে দেই কাপড় বুর করণ সিং থ্যাংক ইউ সেম ডিজাইন হয় কালার তো দেখাইলো মই বহুত কেটা কালার আছে ইয়ারে খুবই সুন্দর ডিজাইন আর এনেকা ধরনের থাকিব মাত্র 900 টাকা এজোর কাপড় कैसा कॉटन मैं देखा थका कपड़ देखा कैसा कॉटन है लाइट कलर है कलर एजोर कैसा कॉटन जोड़ा खुबे सुंदर कलर तो धुनिया है बेगुनिया सूतार काम आस गोल्डेन गुनार काम हम कपड़ जोर भल लगिले स्क्रीनशॉट लब अपनी खूब धुनिया कपड़ जोर कलर तो धुनिया है एकटा साइड पारि और लगते एखन मेखला ভিডিওটো সকলে লাইক করে দিব কোনে কোনে চাই আছে আর কাপড়বোৰ কেনেকা লাগিছে আপোনালোকৰ কমেন্ট কৰি জনাব এখন মেখেলা আর লগতে এটো ব্লাউজ পিস ব্লাউজটো পিওর কটনৰ হ'ব কেঁচা কটনৰ জোড়া এজো কাপড়ৰ মূল্য হ'ব মাত্র 2550 ৰুপিস 2550 টকা এজো কাপড় আপোনালোকে লব পাৰিব কেঁচা কটন হয় খুব ধুনিয়া গৰমৰ কাৰণে খুব ভাল আর এজোর পিওর টস দেখাইছো পিঙ্ক কালারের কাপড় এজোর দেখাইছো পিওর টস ডাই টস হয় এজোর ডাই টস কোনবা পার্টি ওয়ার বিচাৰিছিল এজোর পিনিব পারে বহুত ধুনিয়া হয় খুবই সুন্দর হয় সকলোপুর প্রাইস কই আছো মই জিবুর কাপড় দেখাইছো গুটেখিনি প্রাইস তোমা তিনিবার চারিবার আর তাতকৈ বেছিকে কৈছো মই তো ভালকে ধুনিয়াকে লাইভ টু সকলোৱে যেন ভিডিওটো ভালকে চাব আর লগতে ধুনিয়াকে প্রাইস টু শুনিব আপনাদের যোগাযোগ করব ফোন নাম্বারটা দিয়ে আছে মরিবার লগত যোগাযোগ করে কাপড়বোৰ লব পাৰিব এজোর খুবই ধুনিয়া হয় পিঙ্ক কালার লগতে হুতার কাম আছে আর গুনার কাম আছে এনেকে সিলভার গুনা আর কলা হুতার কাম হব কাপড়জোর খুবই ধুনিয়া হয় প্রত্যেকজোর কাপড়ৰে মই প্রাইসটো 3-4 বার কৈ দিছো আপোনালোকে রেকর্ডিং লাইভটো শুনিব যদি পাহৰি যায় রেকর্ডিং লাইভটো আপোনালোকে শুনি ধুনিয়াকে কাপড়জোর অর্ডার কৰিব পাৰে এইটো আচল হয় স্ক্রিনশট লব কেনেকুৱা লাগিছে কাপড়জোর স্ক্রিনশট লৈ হোৱাটছএপত যোগাযোগ কৰিব লগতে কমেন্ট কৰি জনাব উমা রাউত নাইস থ্যাংক ইউ বা পিঙ্ক কালারত হয়তো বৰ ধুনীয়া কাপড়জোর কালারটো বহুত ধুনীয়া এইকেইটা সাইড পাৰি কলা সূতা আৰু সিলভাৰ গুণাৰ কাম আছে এখন মেখেলা স্ক্রিনশট লব পাৰে কাপড়জোর এখন মেখেলা চাব পাৰে বহুতেই ধুনীয়া হয় পিঙ্কত কলা আৰু সিলভাৰ গুণা পিওর ডাইট বড় ধুনিয়া ধুনিয়া ডিজাইনও দেখাই আছো কাপড়বোৰ কালারবোৰ ধুনিয়া হয় নতুন নতুন কালার আহিছে নতুন নতুন ডিজাইন আর লগতে কপার গুণা সিলভার গুণা এনেকা ধরনের বহুত ধুনিয়া ধুনিয়া ডিজাইনত আহিছে কাপড়বোৰ আপোনালোকে চাব ভিডিওবোৰ আমি সদায় লাইভ করো 4-4টা বজাত আপোনালোকে চাব মৈরিজ কালেকশনের পেজত আর কোনোবাই যদি লাইক আর ফলো করা নাই তেতিয়াহলে লাইক আর ফলো করে দিব তেতিয়াহলে নোটিফিকেশন সদায় পাব আপোনালোকে যেতিয়াই আমি লাইভ আহো যেটা বজাতে নাহো কেলে আপনাদের লাইভটো নোটিফিকেশন পাব আর লগতে চাব পাৰিব আমার কালেকশনবোৰ তা সদায় আমি নতুন ডিজাইনত কিছুমান কাপড় দেখাবলৈ চেষ্টা করো আপনার ভাল লগা কাপড়বোৰ আপনাদের খুবই রিজনেবল প্রাইজত লব পাৰিব এটি ব্লাউজ পিসর সাইড পাৰি এটা সকলোৰে বাবে খবর আপনাদের সকলোৰে সকলোৱে এতিয়া অল ওভার ইন্ডিয়ার সকলো ঠাইতে আপনাদের সিওডি লব পাৰিব এখন মেখেলা এজোর কাপড়ের স্ক্রিনশট লব 6,500 টাকা মাত্র শিপিং ফ্রি হয় লগত পিওর সিল্কমার্কর কার্ডখান থাকিব এখন কার্ড থাকিব লগত পিওর সিল্কমার্কর কার্ডখান থাকিব আজিলো ইমানেই দেখালো সকলকে ধন্যবাদ ইমান ধুনিয়াকে আমার লগত ভিডিওটো চাই থাকিলে লাইভটো লগতে শেয়ার করা সকলকো আর লগতে কমেন্ট করা সকলকো সকলকে বহুত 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 বেশি ধন্যবাদ মনের পৰা সকলকে বহুত ধন্যবাদ আগলৈ যাতে আমাক এনেকে মরম আর সাপোর্ট করে থাকে তারে আশা করি আজির ভিডিওটো ইমানতে সামৰো কাইলে আকৌ লগ পাম মৈৰিজ কালেকশনের পেজত চাবলৈ নাপাহৰিব মই সদায় লাইভ কৰো আপোনালোকে চাব আৰু যদি কিবা নতুন আপডেট কাপোৰৰ বিচাৰে তেতিয়াহলে ইনষ্টাগ্ৰামত ফলো কৰিব পাৰে মৈৰিজ কালেকশন বুলি এটা পেজ আছে আৰু লগতে ফেচবুকত ফলো কৰিব আৰু লাইক কৰিব নটিফিকেশ্যন পাব আৰু ইউটিউবৰ লিংকটো দিয়া হৈছে আমাৰ তাতে সাবস্ক্রাইব কৰি দিব মৈৰিজ কালেকশনত চাব লগতে সদায় আমি ভিডিও কৰো আপোনালোকৰ আশীৰ্বাদ মৰম আপোনাক সদায় এনেকৈ দি থাকিব বুলি আশা কৰো থেংক ইউ বাই বাই